নমস্কাৰ বন্ধু-বান্ধৱীসকল পুনৰ স্বাগতম জনাইছো জব ইন আসামৰ আন এটি ভিডিঅ'লৈ আজি আপোনালোকৰ বাবে আন এটি ভিডিঅ' লৈছো য'ত মই আপোনালোকক জনাব বিচাৰিছো টপ 5 গভৰ্ণমেণ্ট ইনষ্টিটিউট ইন আসাম পাঁচখনকৈ গভৰ্ণমেণ্ট ইনষ্টিটিউট মই আপোনালোকক জনাব বিচাৰিছো যিখন ইনষ্টিটিউট আপোনালোকে ফ্ৰী কোৰ্স কৰিব পাৰিব য'ত আপোনালোকৰ কোনো ধৰণৰ ফিজ নাথাকে আপোনালোকৰ ফ্ৰী লজিং অৰ্থাৎ আপোনালোকৰ থকাটো ফ্ৰী হ'ব ফ্ৰী ফুডিং হ'ব খোৱাটো দিব লগতে আপোনালোকক ইউনিফৰ্ম হ'ব সকলো আপোনালোকৰ ফ্ৰী দিয়া হ'ব ইয়াতে বিভিন্ন ধৰণৰ কোৰ্স কৰা হয় প্লেচমেন্ট দিব আপোনালোকৰ 100% প্লেচমেন্ট পাই যাব লগতে দৰমহা আপোনালোকৰ 10000 to 12000 প্ৰতি মাহে দিব এই আপোনালোকৰ যিখন মই ইনষ্টিটিউটৰ ডিটেইলছ ক'ব ওলাইছো এইখিনি আপোনালোকৰ আন্ডাৰ দা গভৰ্ণমেণ্ট অফ আসামৰ আন্ডাৰত আছে য'ত নেকি আপোনালোকৰ স্কিল ট্ৰেইনিং যেনেকৈ আপোনালোকৰ লাইক SDM আসাম স্কিল ডেভেলপমেণ্ট তাৰ আন্ডাৰতে থাকে বিভিন্ন ধৰণৰ নামত আপোনালোকৰ ইনষ্টিটিউটবিলাক থাকিব পাৰে বিভিন্ন ধৰণৰ কোৰ্স আছে যিবিলাক কোৰ্স আপোনালোকে কৰিব গ'লে প্ৰায় 2 লাখ to 3 লাখ to বা 5 লাখলৈকে যাব যদি আপোনালোকে যদি ডিপ্লোমা বা গ্ৰেজুৱেশ্যন কোৰ্স কৰে ইয়াত আপোনালোকৰ 3 মান্থৰ অনলি এটা কোৰ্সিং ল'ব যদি আপোনালোকৰ টোটেলি ফ্ৰী হ'ব এটা কি কোৰ্স আছে আপোনালোকৰ ইনষ্টিটিউটবিলাক কি নামত আছে কোন কোন জেগাত আছে মই সম্পূৰ্ণ ডিটেইলছ জনাই দিম আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব সো আজি ইয়াৰ আপোনালোকৰ প্ৰথমখন ইনষ্টিটিউটৰ নাম হৈছে DDUJKY অৰ্থাৎ দীনদয়াল উপাধ্যায় গুৰুকুল কৌশল্য যোজনা এইখন যিখন আপোনালোকৰ ইনষ্টিটিউট আছে গোটেই ভাৰততেই আছে ভাৰতৰ লগতে অসমতো প্ৰায় জেগাত আপোনালোকে পাব যেনেকৈ আপোনালোকৰ নগাঁৱত পাব পাৰে মঙ্গলদৈত পাব পাৰে যোৰহাটত পাব পাৰে ডিব্ৰুগড়ত পাব পাৰে গুৱাহাটীৰ বিভিন্ন জেগাত আছে আপোনালোকৰ DDUJKY বুলি ইয়াতে আপোনালোকৰ বিভিন্ন ধৰণৰ কোৰ্সবিলাক আপোনালোকৰ থাকে কোৰ্সবিলাক মোষ্টলি আপোনালোকৰ একেই থাকিব যেনেকৈ আপোনালোকৰ হোটেল মেনেজমেন্টৰ ডিপ্লোমা কোৰ্স থাকিব সুইঙৰ সাৰ্টিফিকেট দিব যদি আপোনালোকৰ 3 মান্থৰ কোৰ্স কৰা হ'ব ফায়াৰ উইকেটৰ কোৰ্স কৰা হয় ITI ইলেক্ট্ৰিচিয়ানৰ কৰাব বিউটিচিয়ানৰ কৰাব ইয়াৰ লগতে আপোনালোকৰ লাইক ট্ৰেইলৰ যিবিলাক আপোনালোকৰ ফিমেলছৰ বাবে কাপোৰ চিলোৱা এনেকুৱা ধৰণৰ কোৰ্সবিলাক কৰা হ'ব লগতে আপোনালোকৰ ৱেল্ডিং বিভিন্ন ধৰণৰ লাইক জবৰ কাৰণে আপোনালোকক ৱেল্ডিঙৰ কাৰণে প্ৰয়োজন হয় ৱেল্ডিং ট্ৰেডছ সাৰ্টিফিকেট প্ৰয়োজন হয় সেই ৱেল্ডিঙৰ কাম আপোনালোকক কোৰ্স কৰা হ'ব 3 মান্থৰ থাকিব গতিকে এই এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ কোৰ্সবিলাক আপোনালোকক টোটেলি ফ্ৰী কৰা হ'ব যদি আপোনালোকক সম্পূৰ্ণ থকা খোৱাৰ লগতে আপোনালোকক ইউনিফৰ্ম সহ গোটেইখিনি দিব আৰু আপোনালোকক সাৰ্টিফিকেট দিব প্লাস আপোনালোকক 100% প্লেচমেন্ট দিব গতিকে বাকি আপোনালোকৰ ইনষ্টিটিউট কি নামত আছে আপোনালোকৰ কোন জেগাত আছে তাৰ ডিটেইলছখিনি মই আপোনালোকক জনাই দিছো 2 নম্বৰতে আপোনালোকৰ মই যিখন ডিটেইলছ ক'ব গৈছো তাৰ নাম হৈছে টাটা ষ্টাইপ চেণ্টাৰ এক্সেলেন্ট আপোনালোকৰ এড্ৰেছ হৈছে উলুবাৰী গাঁও তেতেলিয়া সোনাপুৰ কামৰূপ মেট্ৰ আসাম অৰ্থাৎ আপোনালোকৰ অসমতে আছে যদিকি লোকেশ্যন আপোনালোকৰ সোনাপুৰ হ'ব গতিকে ইয়াতো বিভিন্ন ধৰণৰ কোৰ্স কৰা হয় 3 মান্থৰ ডিপ্লোমা কোৰ্স কোনোবা যদি ইন্টাৰেষ্টেড থাকে আপোনালোকে এড্ৰেছত গৈ যোগাযোগ কৰিব পাৰিব আপোনালোকে ডিটেইলছবিলাক জানি ল'ব পাৰিব তিনিখন হৈছে আপোনালোকৰ প্ৰপাৰ্টি ইডাক্স বুলি আছে ইডুটেক্স বুলি আছে বুধিন ভৱন RG বৰুৱা ৰোড জোনালীপথ নিয়ে দুৰ্গা মন্দিৰ গুৱাহাটী আসাম এইখন আপোনালোকৰ জুটিনিয়ালি সাইতে আছে ইয়াতো আপোনালোকে কন্টেক্ট কৰি আপোনালোকৰ কি ধৰণৰ কোৰ্স হ'ব কেনেকৈ আবেদন কৰিব পাৰিব ইয়াৰ বাবে আপোনালোকৰ মিনিমাম ক্লাছ 10 পাছ কৰিলে আবেদন কৰিব পাৰিব লগতে আপোনালোকৰ বিভিন্ন ধৰণৰ কোৰ্স থাকিব পাৰে প্ৰত্যেকখন ইনষ্টিটিউটৰ কোৰ্সবিলাক একেই নহয় কোনোবা এখনত কম থাকিব পাৰে কোনোবা এখনত বেছি থাকিব পাৰে মানে কোৰ্সবিলাক সিমিলাৰে হ'ব কিছুমানত থাকিব পাৰে কিছুমানত নাথাকিব পাৰে নেক্সটখন আপোনালোকৰ স্কিল ডেভেলপমেন্ট ইনষ্টিটিউট অফ মিছন এইখন আপোনালোকৰ ভৱনানন্দ বড়োপাঠ দিয়া আছে বড়োপথ কাঠপাৰি গৰুচুক NH 37 গৰুচুক গুৱাহাটী আসাম 781035 এইটো আপোনালোকৰ এড্ৰেছ হ'ব ইয়াতো আপোনালোকৰ বিভিন্ন ধৰণৰ কোৰ্স কৰা হয় য'ত নেকি দিয়া আছে SASDM অৰ্থাৎ আসাম স্কিল ডেভেলপমেন্ট মিছন ইয়াত আপোনালোকৰ বিভিন্ন ধৰণৰ শৰ্ট টাইম কোৰ্স কৰা হয় য'ত নেকি আপোনালোকৰ ক্লাছ 10 পাছ কৰিলে আপোনালোকে এই কোৰ্সখিনিৰ বাবে আবেদন কৰিব পাৰিব যেনেকৈ আমাৰ ইয়াতে আপোনালোকৰ মেডিকেল ৰিলেটেডৰ কিছুমান কোৰ্স কৰা হয় যেনেকৈ GDA আপোনালোকৰ যিবিলাক জেনেৰেল ডিউটি থাকে তেনেকুৱা ধৰণৰ কোৰ্সবিলাক থাকে গতিকে আপোনালোকে যদি ইন্টাৰেষ্টেড থাকে যিসকল গাঁৱৰ পৰাও আহি কৰিব পাৰিব আৰু DDY যিখন কৈছিলো আপোনালোকৰ ভাৰতৰ প্ৰায় জেগাতে আছে যিসকল লাইক নিবনুৱাসকল যিসকলৰ বহুত ইন্টাৰেষ্টেড থাকে লাইক কিছুমান প্ৰফেশনাল কোৰ্স লাইক বিউটিচিয়ান হৈ গ'ল হোটেল মেনেজমেন্ট হৈ গ'ল এনেকুৱা ধৰণৰ কোৰ্সবিলাক কাৰণে যদি আপোনালোকে প্ৰাইভেটত পঢ়িব যায় প্ৰায় 2 লাখ to 5 লাখৰ ভিতৰত হয় কিন্তু এটা আপোনালোকৰ 3 মান্থৰ কোৰ্সটো
ফ্ৰীকৈ কৰা হয় যদি আপোনালোকক চাৰ্টিফিকেটো দিব লগতে আপোনালোকক IT ট্ৰেইনিং কৰাব লগতে প্লেচমেণ্ট কৰাব গতিকে মই ভাবিছোঁ এই ভিডিঅ'টোৰ পৰা আপোনালোকৰ উপকাৰিতা হ'ব যদি আপোনালোকে পোষ্টবিলাক কৰিব বিচাৰে আপোনালোকৰ এড্ৰেছবিলাক দিয়া আছে আপোনালোকে যোগাযোগ কৰি ল'ব ধন্যবাদ থাকিল ভিডিঅ'টো চোৱাৰ বাবে ভিডিঅ'টো চোৱাৰ আগত বন্ধুবৰ্গৰ লগতে আপোনালোকৰ ফেমিলি ৰিলেটিভৰ লগত শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব